প্রসঙ্গ অসম অরুণাচলৰ সীমা সমস্যা অসম অরুণাচলৰ দীর্ঘদিনীয়া সীমা বিবাদ নিষ্পত্তি প্রয়াস আজি দিল্লীত অমিত শাহৰ উপস্থিতিত হ'ব বুজাবুজিৰ চুক্তি সন্ধিয়া 6 বজাত নতুন দিল্লীত কেন্দ্রীয় গৃহমন্ত্রীৰ উপস্থিতিত স্বাক্ষৰিত হ'ব বুজাবুজিৰ চুক্তি উপস্থিত থাকিব দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্রী অসম অরুণাচলৰ সীমা সমস্যা সমাধানৰ বাবে তৎপর হৈ পৰিছে এতিয়া দুই ৰাজ্য অসম অরুণাচলৰ সীমাৰ ওপৰত সীমা সমস্যা সম্পূৰ্ণৰূপে শেষ কৰিবৰ কাৰণে কেইবাখনো ৰিজনেল কমিটিৰ কাম চলি আছিল আৰু এই ৰিজনেল কমিটিসমূহৰ যোৱা দুদিন আগত সভাত আমি সুন্দৰভাৱে ৰিজনেল কমিটিসমূহৰ যি সিদ্ধান্ত আছিল এই সিদ্ধান্তসমূহৰ বিষয়ে ৰিজনেল কমিটিসমূহে দিয়া অনুমোদনসমূহ আজি অসম কেবিনেটে এপ্ৰুভ কৰে আৰু অসম কেবিনেটে এই যিটো এম অ' ইউ গভৰ্ণমেণ্ট অফ আসাম আৰু গভৰ্ণমেণ্ট অফ অৰুণাচল প্ৰদেশৰ মাজত যিখন এম অ' ইউ চাইন হ'ব অসমৰ আৰু অৰুণাচলৰ সীমা বিবাদ নিষ্পত্তিৰ বাবে এই এম অ' ইউ খন অহা কাইলৈ 20 তাৰিখে সন্ধিয়া 6 বজাত আমাৰ ভাৰত চৰকাৰৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ উপস্থিতিত এই চুক্তিখন স্বাক্ষৰ হ'ব আৰু তাৰ যিসমূহ অসম ৰিজনেল কমিটিয়ে যি অনুমোদন দিছিল সেই মানে আমাৰ সেই ৰিকমেণ্ডেশ্যনসমূহত অসম চৰকাৰে অসম কেবিনেটে অনুমোদন জনায় গতিকে ইতিমধ্যে আমাৰ দুই মুখ্যমন্ত্ৰীৰ মাজত কেইবালানিও আলোচনা হৈছিল ৰিজনেল কমিটিসমূহে যি ৰিকমেণ্ড আছিল সেই আলোচনাৰ দুয়োখন চৰকাৰৰ সৰ্বসন্মতিক্ৰমে এতিয়া আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়াৰ উপস্থিতিত অহাকালি 6 বজাত দিল্লীত ইয়াৰ এম অ' ইউ খন স্বাক্ষৰ হ'ব আৰু অসম কেবিনেটে ইয়াক অনুমোদন দিয়ে অসমৰ 8খন জিলা আৰু অৰুণাচল প্ৰদেশৰ 12খন জিলা সীমামূৰীয়া প্ৰায় 800 কিলোমিটাৰতকৈ অধিক সীমামূৰীয়া অঞ্চলৰ বিভিন্ন গাঁৱক লৈ আমাৰ বিবাদমান গাঁও কিছুমান আছিল সেই বিবাদমান গাঁওসমূহৰ এটা এটাকৈ আলোচনাৰ পিছত এটা নিষ্পত্তিৰ দিশলৈ গৈছে আৰু অসম অৰুণাচলৰ এই বহুদিনীয়া সীমা সমস্যা অহাকালিৰ চুক্তি স্বাক্ষৰে এম অ' ইউ স্বাক্ষৰে নিশ্চয়কৈ এটা সুন্দৰ ফলপ্ৰসূ ব্যৱস্থালৈ লৈ আহিব বা এটা সুন্দৰ দিশলৈ লৈ যাব বুলি আশা কৰা হৈছে আজি মুখ্যতঃ আজিৰ কেবিনেটৰ এইকেইটাই সিদ্ধান্ত পুনৰ জনতাৰ মূৰত মাধমাৰ অসমত পুনৰ বৃদ্ধি ডিজেলৰ মূল্য প্ৰতি লিটাৰ ডিজেলৰ মূল্য 51 পইচাকৈ বৃদ্ধি ৰাজ্যত গুৱাহাটীত বৰ্তমান প্ৰতি লিটাৰ ডিজেলৰ মূল্য 89.07 টকা বৃদ্ধিৰ পূৰ্বে গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ মূল্য আছিল 88.56 টকা দেশত অত্যাধিক হাৰত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ বিগত 24 ঘণ্টাত দেশত 10,542 জন নতুনকৈ আক্ৰান্ত ধৰা পৰিছে বিপৰীতে সক্ৰিয় ৰোগীৰ সংখ্যা 66,562লৈ বৃদ্ধি পাইছে দিল্লীত 1,767জন নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে আৰু বৰ্তমান দিল্লীত সক্ৰিয় ৰোগীৰ সংখ্যা 6,076জন